বছর লুমি আছে আর একদম ইয়াত মানে পুরা একদম ভয়ানক জায়গা হয়, মানে বহু ৰিস্কি জায়গা হয় সব, মানে বনরিয়া খাটি ওলায় আর কিবা কিবি ওলায় বলে একদম, মানে সোনকালে যাব লাগে ইয়ার পরা, মানে বহুত ভয় মানে একদম। কারণ ফ্রেন্ড স্বাগতম জানাইছো এটা গভীর অরণ্যের মাজৰ পৰা। আজি ভিডিওটো পুরা একদম এডভেঞ্চাৰ ভিডিও হব আৰু পুরা আজি জঙ্গল যাত্রা করেম প্রদীপ আৰু সি গোটে তিনটা যাত্রা করেম। ভিডিওটো বহুত স্পেশাল হবলে গৈছে, আপনাকে ভিডিওটো স্কিপ নকৰিব, সম্পূর্ণ চাই থাকুক। আজি জঙ্গলে একবার এডভেঞ্চাৰ করি। ও ও মাই গড, সাপ সাপ রাইট, ও ও মাই গড। যেহেতু প্রদীপৰ গাঁৱলৈ আহিছো, জঙ্গল যাত্রা নকৰিলে জানো ভাল লাগিব। আৰু জঙ্গল যাত্রা করিম আমি ৰাস্তাৰে নাযাওঁ, পুরা একদম পানীয়ে পানীয়ে যাম। আৰু পুৰা জঙ্গল জঙ্গল মানে ইমান জঙ্গল নহয়, ধুনীয়া ৰাস্তা একদম, আপোনালোকে দেখিলে খুব ভাল পাব, একদম নেচাৰেল। আৰু চাওক পানীৰ মাজতে আছো মই, সময়ত যে এনেকুৱা এটা ধুনীয়া পৰিৱেশ আছে চাওক। অ' মাই গড চাওক মই ক'ত বহিছোঁ, চাওক ইমান এটা ধুনীয়া পৰিৱেশৰ মাজত আজি বহি আছোঁ, মানে কি কওঁ, মানে ইয়াৰ পৰা মই যাবলৈ মনে যোৱা নাই আজি। আৰু ইমান ধুনীয়া পানী বৈ আছে চাওকচোন, চাওক চাৰিওফালে আপোনালোকে, আৰু এইফালে কুলু কুলু শব্দ কৰি আছে একদম ধুনীয়াকৈ চাওক। ৱাও কি ক'ম মানে, আপোনালোকে যেতিয়া ওচৰলৈ আহিব ন আৰু মজা পাব, মানে কেমেৰাত যিটো দেখে মানে চকুৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে। ও মাই গড চাওক চাওক গাইজ, চাওক আপোনালোকে আৰু বহুত পিছল হয় একদম পাথৰখিনি। ও মাই গড, এইবিলাক কওক চাওক প্ৰকৃতিৰ সৃষ্টি এইবিলাক। ও মাই গড চাওক, মই ইয়াত কোনো মিউজিক নিদিওঁ দেই, কিন্তু ইয়াত পুৰা একদম চিম্পল বনাইছো। চাওক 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 আপোনালোকে ঘৰতে বহি ধুনীয়া, মানে মই কি ক'ম, পাগল হৈ গৈছো, মানে বুজাবলৈ ভাষা নাই আপোনালোকক। চাওক এনেকুৱা জেগা এটা, ও মাই গড ঠিক আছেনে, কি মজা, বিন্দাস এনজয়, ও মাই গড, মানে ভাষা নাই বুজাবলৈ আপোনালোকক, কি ক'ম মানে একদম ইমান ধুনীয়া, মানে মোৰ মুখৰ ভাষা নাইকিয়া হৈ গৈছে আপোনালোকক বুজাবলৈ, মানে ও বৰ ব্ৰিক্স ব্ৰিক্স বহুত ব্ৰিক্স আছে। জংঘল এডভেঞ্চাৰ, জংঘল যোনে এডভেঞ্চাৰ কৰে কি ইমান মুখৰ কথা নহয় দেই আজি, কাৰণ মই নিজেই একদম আহিছো ন ডিস্কো ভাই চাই থাকো। অ' মাই গড পাগলা হৈ গৈছো, চাওক বিউটিফুল, চাওক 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 ধুনীয়াকৈ চাওক, একদম ধুনীয়া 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 ধুনীয়া, অ' বা এইফালে আছে এইফালে আছে কৰে ভাই, বা এই মল ভাচন তো ভাচন ৰে ভা গাইছ, এতিয়া মই একদম ওপৰত যাব লাগিব যিহেতু তাক মই ধৰিব আছো অলপ, উঠা উঠা দেখাই দিছো একদম ধুনীয়াকে, চাওক গাইজ চাওক চাওক আপোনালোকে ঘৰতে বহি ধুনীয়াকে, আৰু আমাৰ পিছৰখন চাওক কি ধুনীয়া জেগা নাজাৰা, ঐ তই ওপৰ পালিগৈ একে,
জীবনত দেখা ভালকে জীবনত প্রথমবারভাবে জঙ্গল এখন চাই কৈছো আর এনেকে পানি পানির মাঝে মাঝে ও দেখা ভালকে কি কম একদম ভাই কেমন লাগছে ভাল লাগছে গোটে ভাল লাগছে গোটা লাগছে না ও মাই গড দে কেমেরা আর ইয়াত বালিও পাওয়া যায় চক পুরা দাঁত বালি তো একদম মিহিত নহয় পুরা দাঁত হয় ঘর বনাব পায় নয় তুই বালি মনে জানো বারো আর চাক একদম এনেকে গই থাকলে গই থাকলে শেখে ন হ্যাঁ তো কত বহি আছো পড়লে কেন ভাল লাগছে ভাল লাগিছে কৈ আমাৰ গাঁৱলৈ আহিবি গাই আছে আপোনালোকে চাবলৈ কৈ দে ভালকে কৈ দে ভালকে আমাৰ গাঁৱলৈ আহিবি আমাৰ গাঁৱলৈ আহিব ও মাই গড অসমত যে এনেকুৱা এটা ধুনীয়া পৰিৱেশ আছে চক বেলেগে বেলেগ বাহিৰৰ দেশত যায় চাবলৈ এনেকুৱা আমাৰ এনেকুৱা ঠাই মানে এনেকুৱা ঠাইবিলাক মানে বেলেগ দেশত যায় চাবলৈ কি দৰকাৰ বেলেগ যাবলৈ আমাৰ অসমতে আছে এনেকুৱা জেগা অসমত চক এনজয় কৰক খালি বিচাৰিব জানিব লাগিব খালি এনেকুৱা জেগা পাবলৈ হ'লে লগৰ লগৰ লিংক থাকিব লাগিব এনেকুৱা জেগা হ'লে মই বেলেগ নাযাওঁ দেই ও মাই গড চক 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 দেখা দেই ধুনীয়াকৈ এইবিলাক দেখা দেই একে এটা সুপ্ৰ সুপ্ৰ দেখা দেই ধুনীয়াকৈ একদম হ'ব লাগে ন কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে জেগাখিনি ক'বচোন জনাবচোন ধুনীয়াকৈ আৰু চাওক ধুনীয়াকৈ আৰু আমি আগলৈ নাযাওঁ আমি আৰু আগলৈ নাযাওঁ আগত গৈ থাকিলে এনেকুৱা জেগা দেখা পাই থাকিম আৰু ঠাণ্ডা লাগিছে পূৰা একদম মানে শিলৰ চেটে চেটে অহা পানী বহুত ঠাণ্ডা হয় অঁ কেছটো শুনক মই মানে গম পোৱা নাছিলোঁ আগলৈ গৈ থাকিলে মানে বনৰে হাতী ওলাই গ'লে পৰিৱেশ কৈছে গতিকে আগলৈ নাযাওঁ আগলৈ গ'লে ৰিক্স আছে অলপ এনেকৈ এনজয় আৰু জীৱনত কেতিয়াও পাহৰিব নোৱাৰোঁ এয়া কেৱল সম্ভৱ প্ৰদীপৰ কাৰণেহে প্ৰদীপক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা যিয়ে নহওক ইমান ধুনীয়া এটা জেগা লৈ আনিছে আজি নহয় মানে ইয়াৰ পৰা যাবলৈ মোৰ মনেই জনা মোৰ মুখৰ ভাষা মানে মোৰ মানে বেলেগ হৈ গৈছে কি ক'ম মানে আপোনালোকক এনেকুৱা জেগা দেখি মানে মই পাগল হৈ গৈছোঁ চাওক একদম চাৰিওফালে জংঘল একদম জংঘল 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 একদম একদম ইয়াত মানে পূৰা একদম ভয়ানক জেগা হয় মানে বহুত ৰিক্স জেগা হয় চব মানে বনৰে হাতী ওলাই আৰু কিবা কিবি ওলাই বোলে একদম মানে সোনকালে যাব লাগে ইয়াৰ পৰা মানে বহুত হয় মানে একদম মানে ইয়াত বনৰে হাতী ওলাই বোলে কি কোৱাৰ মতে আৰু কিবা কিবি ওলাই নাম চাম নকওঁ ভয় লাগে যাব লাগে ইয়াৰ পৰা চাওক চক কিমান দূৰত আহিলোঁ অ' আহে কেনেকুৱা লাগিছে এডভেঞ্চাৰ কৰি জংঘলত আহি জংঘলত আহি ভাল লাগিছে মনটো ভাল লাগিছেনে ভিডিঅ' উঠি গ'লি আৰু থাকি গ'ল ভিডিঅ' চাবি হা ইউটিউবত দিম চাই থাকিবি একদম ধুনীয়াকৈ গাইছ আজিলৈ ভিডিঅ'টো ইমান দীঘল নকৰোঁ বহুত দীঘল হৈ গৈছে ভিডিঅ'টো গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ পুনৰ এটা ধামাকা ভিডিঅ'ত লগ পাম
और मजा मजा जगह चाहिए आए बर्तन शेष हो ना और चम गए आज भिडियो इन सामरल पुनः एटी नतुन धमका भिडियो लग पा न प्रदीप पुनः एट नतुन धमका भिडियो लग पा आज टाटा बाय बाय भात खा खुक धुन के सुस्थक और खोज काढ़ जी पारे साइकिल चलाक वायु प्रदूषण मुक्त करक गति के आज भिडियो इन सामरल पुनः एटी नतुन धमका भिडियो लग पा प्रदीप गाँव बाय बाय आज।